So এতিয়া আমি চাম অক্সাইডছ অফ নাইট্ৰোজেন so oxides of nitrogen ot ki চাম আমি হেতু চাও nitrogen forms a number of oxides in different oxidation state nitrogen oxygenৰ লগত বিক্ৰিয়া কৰি কিছুমান oxides বনাই so তাৰে ভিতৰত এটো এটা oxide এটো এটা oxide এটো এটা oxide ইয়াক আমি কি বুলি কৈছো ডাইনাইট্ৰোজেন অক্সাইড সোয়া নাইট্ৰোজেন দুটা আছে হেকাৰণে ডাইনাইট্ৰোজেন অক্সাইড নাইবা এনেকেও লিখিব পাৰো নাইট্ৰোজেন 1 অক্সাইড 1 টু মই ৰোমান সংখ্যাত লিখিছো কাৰণ ইয়াত নাইট্ৰোজেনৰ অক্সিডেশন ষ্টেট কিমান +1 এটো নাইট্ৰোজেন মনো অক্সাইড মনো মানে কি অক্সিজেন এটা আছে এইকনে মনো বুলি লিখিছো ইয়াতো লিখিব পাৰো সো ইয়াত লিখা নাই নি লিখিলেও চলিব তুমি নাইট্ৰোজেন অক্সাইড বুলি লিখিলেও হ'ব সো নাইট্ৰোজেন 2 অক্সাইড 2 কিয় কাৰণ নাইট্ৰোজেনৰ ইয়াত অক্সিডেশন নম্বৰ +2 ইয়াত নাইট্ৰোজেন ট্রাই অক্সাইড নাইট্ৰোজেন 3 অক্সাইড 3 কিয় কাৰণ নাইট্ৰোজেন ইয়াত +3 অক্সিডেশন ষ্টেটত আছে নেক্সট ইয়াত চাও আমি নাইট্ৰোজেন ডাইঅক্সাইড ইয়াত নাইট্ৰোজেন +4 ত আছে বা নাইট্ৰোজেন 4 অক্সাইড ডাইনাইট্ৰোজেন টেট্ৰা অক্সাইড নাইট্ৰোজেন 4 অক্সাইড নাইট্ৰোজেন ডাইনাইট্ৰোজেন পেন্টা অক্সাইড বা নাইট্ৰোজেন 5 অক্সাইড নাইট্ৰোজেন +5 ত আছে সো চাবলগীয়া বস্তু এটো সোয়া নাইট্ৰোজেনৰ অক্সিডেশন নম্বৰ +1 হ'ব পাৰে +2 হ'ব পাৰে +3 হ'ব পাৰে +4 হ'ব পাৰে +4 হ'ব পাৰে +5 হ'ব পাৰে ঠিক আছে এইটো এটা আমি আগতে চাইছিলো অক্সিডেশন ষ্টেটত কি হ'ব পাৰে নেক্সট তোমাক এটা এনেকে প্ৰশ্ন দিব পাৰে নাইট্ৰোজেন ডাইঅক্সাইড এটো নাইট্ৰোজেন ডাইঅক্সাইড ডাইমাৰাইজ মানে দুটা ডাইমাৰাইজ হৈ যায় তাৰ মানে দুটা নাইট্ৰোজেন ডাইঅক্সাইড সদায় একেলগে থাকে সেই কাৰণে কি বুলি কোৱা হৈছে ডাইমাৰাইজ ডাই মানে দুটা ডাইমাৰাইজ মানে একেলগে থাকে নাইট্ৰোজেন ডাইঅক্সাইড সদায় দুটা একেলগে থাকিব ইয়াত কেইটা আছে এটা ই কেতিয়াও এটা হিচাপে নাথাকে দুটা হিচাপে থাকে সেই কাৰণে কৈছে নাইট্ৰোজেন ডাইঅক্সাইড ডাইমাৰাইজ why কাৰণ সোয়া nitrogen dioxide contains odd number of valence electrons on dimerization it is converted to stable N2O4 molecule with even number of electrons আগতে চিত্ৰটো চাইলবা এটো হৈছে নাইট্ৰোজেন ডাইঅক্সাইড ভালকে সোয়া NO2 to NO2 সো নাইট্ৰোজেন ইফালে দুটা অক্সিজেনৰ লগত বন্ড কৰিছে ইফালে এটা বন্ড কৰিছে আৰু নাইট্ৰোজেনৰ ওপৰত কি আছে এটা লোন পেয়াৰ আছে ইয়াৰ আৰু ইয়াৰ এটো কি ৰেজোনেন্স ষ্ট্ৰাকচাৰ সো এটো কি আছে নাইট্ৰোজেন ডাইঅক্সাইড যদি সোয়া ইয়াত নাইট্ৰোজেনৰ ওপৰত কি আছে এটা লোন পেয়াৰ অফ ইলেক্ট্ৰন আছে এটা ইলেক্ট্ৰন আছে সৰি লোন পেয়াৰ নহয় ওড ইলেক্ট্ৰন আছে ওড মানে কি যে 1 3 এবিলাকক ওড বুলি কম সো ইয়াত কি আছে এটা ইলেক্ট্ৰন আছে সো এই এটা ইলেক্ট্ৰন থকাৰ কাৰণে এই নাইট্ৰোজেন ডাইঅক্সাইড আৰু এটা নাইট্ৰোজেন ডাইঅক্সাইডৰ লগত কি হয় ডাইমাৰাইজ হয় হোৱাৰ ফলত কি হৈ যায় ই ইভেন নম্বৰ অফ ইলেক্ট্ৰন পাইছোৱা এটো চোৱা NO2 এটো এটা নাইট্ৰোজেন ডাইঅক্সাইড এটো এটা নাইট্ৰোজেন ডাইঅক্সাইড সো এই নাইট্ৰোজেন ডাইঅক্সাইডৰ ইয়াত এটা ইলেক্ট্ৰন আছিল তো এটো যদি ধৰো সো এই নাইট্ৰোজেনৰ ইয়াত এটা ইলেক্ট্ৰন আছিল ন সো এতিয়া এই দুটা ইলেক্ট্ৰন লগ হৈ কি হৈছে এটা বন্ড হৈ গৈছে আৰু বন্ড হৈ এটো কি হৈ গল ইভেন হৈ গল সো হেতুৱে লিখিছে যে ডাইমাৰাইজেশন হোৱাৰ পিছত ইহতে ষ্টেবল এটা N2O4 মলিকিউল গঠন কৰে যত ইভেন নম্বৰ অফ ইলেক্ট্ৰনছ থাকিব সো এতিয়া ইভেন নম্বৰ অফ ইলেক্ট্ৰনছ আছে না নাই দুটা ইলেক্ট্ৰন মানে ইভেন্টস সেই কাৰণে Na2 সদায় ডাইমাৰাইজেশন হয় N2O4 হয় থাকে ঠিক আছে নেক্সট আমি নাইট্ৰোজেন ফৰ্মছ অক্সো এসিডস এটা অক্সো এসিডস মানে কি মনত ৰাখিবা যিবোৰ এসিডত অক্সিজেন আৰু হাইড্ৰোজেন থাকিব তাক আমি অক্সো এসিড বুলি কওঁ মনত ৰাখিবা অক্সো এসিডস মানে যিবোৰ কম্পাউন্ড এসিড হিচাপে কাম কৰে আৰু তাত অক্সিজেন আৰু হাইড্ৰোজেন যদি থাকে একেলগে তাক আমি কি বুলি কম অক্সো এসিড ইয়াতে সোৱা H2N2O2 ইয়াৰ নাম হাইপোনাইট্ৰাছ এসিড ইয়াত অক্সিজেনো আছে হাইড্ৰোজেনো আছে এই কাৰণে এটো কি এটা অক্সো এসিড HNO2 নাইট্ৰাছ এসিড ইয়াত হাইড্ৰোজেন আছে নাইট্ৰো অক্সিজেনো আছে সেই কাৰণে এটো কি অক্সো এসিড নাইট্ৰিক এসিড অক্সিজেন আছে হাইড্ৰোজেন আছে সেই কাৰণে এটো কি অক্সো এসিড সো অক্সো এসিড মানে যত হাইড্ৰোজেন আৰু অক্সিজেন একেলগে থাকিব তাক আমি অক্সো এসিড বুলি কম এতিয়া আমি নেক্সট কম্পাউন্ড এটা আছে আমাৰ কোৰ্সত নাইট্ৰিক এসিড সো নাইট্ৰিক এসিডৰ বিষয়ে আমি এতিয়া চাবলৈ গৈ আছো প্ৰথমে চাইলো ইয়াৰ প্ৰিপাৰেচন ই কেনেকে বনোৱা হয় সোৱা সোডিয়াম নাইট্ৰেট আৰু সালফাৰিক এসিড যেতিয়া বিক্ৰিয়া কৰা হয় তেতিয়া সোডিয়াম হাইড্ৰোজেন সালফেট আৰু নাইট্ৰিক এসিড প্ৰস্তুত কৰা হয় আৰু এটো কোড বনোৱা হয় ল্যাব মেথড মানে ল্যাবৰেটৰীত যদি আমি বনাব খোজো এনেকে আমি নাইট্ৰিক এসিড বনাব পাৰো কিন্তু আসলতে নাইট্ৰিক এসিডটো অসৱাল প্ৰসেস দি বনোৱা হয় মনত ৰাখিবা প্ৰসেস কেইটা হেভাৰ স্ট্ৰেসেস কোড পাইছিলা এমোনিয়া বনাওতে
নাইট্ৰিক এসিড কোনটো পদ্ধতিৰে বনোৱা হয় অছৱাল্ডছ প্ৰসেস সো অছৱাল্ড প্ৰসেসত সোৱা তিনটা স্টেপ আছে প্ৰথম কি হৈছে এমোনিয়াৰ লগত অক্সিজেন বিক্ৰিয়া কৰি নাইট্ৰজেন অক্সাইড আৰু পানী ওলাইছে ইয়াত কেটালিষ্ট কেটাৰ নাম মনত ৰাখিব লাগিব প্লেটিনাম ৰোডিয়াম গজ কেটালিষ্ট এই কেটালিষ্ট কেটা ইম্পৰ্টেন্ট কিন্তু 500 কেলভিন আৰু 9 bar প্ৰেসাৰ দিব লাগে সো এই নাইট্ৰজেন অক্সাইড আকৌ অক্সিজেনৰ লগত বিক্ৰিয়া কৰি নাইট্ৰজেন ডাই অক্সাইড বনাইছে সেই নাইট্ৰজেন ডাই অক্সাইড আকৌ পানীৰ লগত বিক্ৰিয়া কৰি নাইট্ৰিক এসিড আৰু নাইট্ৰজেন অক্সাইড বনাইছে সো এই তিনিটা স্টেপৰ দ্বাৰা আমি আলটিমেটলি কি পাইছো নাইট্ৰিক এসিডটো পাইছো ঠিক আছে এই প্ৰসেসটো মনত ৰাখিব লাগিব অছৱাল্ড প্ৰসেসটো নেক্সট চাও আমি প্ৰপাৰ্টিজ অফ নাইট্ৰিক এসিড যে নাইট্ৰিক এসিড কেনেকুৱা ইট ইজ সিৰাপি মানে এই আমি যে মেডিসিন যে খাও সিৰাপ বুলি যে কয় মানে লাহে লাহে যে ফ্লো কৰে ভিস্কোসিটি বেছি যে এই কাৰণে এটো সিৰাপি ইয়াৰ কোনো ধৰণৰ কালাৰ নাথাকে কিন্তু পাঞ্জানিস লিকুইড হয় এটা দুৰ্গন্ধ থাকে ইট ইজ ইউজুয়ালি अवेलेबल এজ 68% মানে 68% নাইট্ৰিক এসিড থাকে বাকি পৰিমাণৰ পানী থাকে এতিয়া কেমিক্যাল ৰিঅ্যাকশন অফ নাইট্ৰিক এসিড দিস ইজ ভেৰি ইম্পৰ্টেন্ট ইয়াৰ পৰাহে প্ৰশ্ন আহে পৰীক্ষাত ভালকে এইখিনি পঢ়িব লাগিব পেজ নম্বৰ 11 মনত ৰাখিবা ভেৰি ইম্পৰ্টেন্ট very important action of nitric acid on zinc under different condition eta nitric acid bibinno conditionot zincor logot bibinno dhoroner product diye tumi saba yate keneke diye jodi nitric acid to cold and dilute hoy monot rakhiba tetia zincor logot bikriya kori zinc nitrate dise aru acid jehetu ifale ki ulabo pani ulaboi so pani ulaise aru eta so product N2O ulaise ki ulaise N2O so dilute nitric acid lole ki ulai N2O pani aru zinc nitrate jodi tumi ebar nitric acid to cold and concentrated nitric acid luaisa so ya dilute asil yat ki ase concentrated nitric acid eke dhorone zinc nitrate aru pani paisa kintu ifale soa juntu tumar aru eta product ase yat ki hoise nitrogen dioxide paisa so yat paisa ডাইনাইট্রোজেন অক্সাইড ইয়াত পাইছা নাইট্রোজেন ডাইঅক্সাইড এই দুটাতে সাবা ভালকে আমি ভুল এই দুটাতে কৰো সো জিংকে ডাইলুটৰ লগত নাইট্রোজেন ডাইনাইট্রোজেন অক্সাইড আৰু কনসেন্ট্ৰেটেডৰ লগত নাইট্রোজেন ডাইঅক্সাইড দিয়ে ঠিক তেনেকে কপাৰৰ লগত চাও কি দিয়া কপাৰৰ লগত নাইট্ৰিক এসিড ৰিয়েক্ট কৰি কপাৰ নাইট্ৰেট যেহেতু এসিড আছে পানী দিব ডাইলুট হলে এবাৰ সোয়া ই ডাইলুটৰ লগত আকৌ বেলেগ প্ৰডাক্ট দিছে কি দিছে নাইট্রোজেন মনোক্সাইড বা নাইট্রোজেন অক্সাইড concentrated nitric acid er logot copper bikriya kore ki dibo copper nitrate aru pani kintu ultimately aru eta product ki dise nitrogen dioxide jodi tumi eta bostu mon kora je zinc concentrated er logot react korile zinc concentrated nitric acid er logot react korile nitrogen dioxide diye copper concentrated er logot react korile nitrogen dioxide diye tar mane amar main difference to kot hoise dilute er logot জিংক যদি ডাইলুট নাইট্রিক এসিডৰ লগত ৰিয়েক্ট কৰে তেনহলে ডাইনাইট্ৰোজেন অক্সাইড দিয়ে আৰু ডাইলুট নাইট্ৰিক এসিড যদি কপাৰৰ লগত ৰিয়েক্ট কৰে তেনহলে নাইট্ৰোজেন অক্সাইড দিয়ে সো ভালকে মনত ৰাখিবা এই ৰিঅ্যাকশন চাৰিটা নেক্সট আৰু কেইটামান ৰিঅ্যাকশন আছে নাইট্ৰিক এসিডৰ নাইট্ৰিক এসিড আয়োডিনৰ লগত ৰিয়েক্ট কৰি আয়োডিক এসিড নাইট্ৰোজেন ডাইঅক্সাইড আৰু ওয়াটাৰ দিয়ে সো বাকি জিমানবোৰ আছে সবৰ ক্ষেত্ৰত নাইট্ৰোজেন ডাইঅক্সাইড দিব কাৰ্বন আছে সো কাৰ্বন ডাইঅক্সাইড আৰু পানী কিয় এসিড থাকিলে এফালে পানী ওলাবই এসিড আছে পানী ওলাবই সালফাৰ আছে নাইট্ৰিক এসিডৰ লগত সালফাৰিক এসিড আৰু কি NO2 সবতে NO2 আছে ফসফৰিক নাইট্ৰিক এসিডৰ লগত ফসফৰিক এসিড এটো ফসফৰিক এসিড বুলি কোৱা হয় এসিড আছে পানী ওলাব আৰু নাইট্ৰোজেন ডাইঅক্সাইড সো মনত ৰাখিবা জিমানবোৰ নন মেটেল আছে যেনেকুৱা আয়োডিন কাৰ্বন সালফার আর ফসফরাস এইবিলাকৰ লগত বিক্রিয়া কৰিলে কি ওলাব নাইট্ৰোজেন ডাইঅক্সাইড ওলাব পানী ওলাব আৰু হিয়তৰ এসিড ওলাই সো আয়োডিনৰ লগত ৰিয়েক্ট কৰিলে আয়োডিক এসিড কাৰ্বনৰ লগত ৰিয়েক্ট কৰিলে কাৰ্বন ডাইঅক্সাইড সালফাৰৰ লগত ৰিয়েক্ট কৰিলে সালফাৰিক এসিড ফসফৰাছৰ লগত ৰিয়েক্ট কৰিলে ফসফৰিক এসিড নেক্সট আছে এটা ব্ৰাউন ৰিং টেষ্ট ফৰ নাইট্ৰেট এটো আমাক প্ৰ্যাকটিক্যালত লাগিব সো এতিয়া তুমি জানি থোৱা প্ৰ্যাকটিক্যালত আমি চামে এটো যে নাইট্ৰেটৰ লগত আইৰন আৰু অলপ এসিড দিলে প্ৰথমে নাইট্ৰোজেন অক্সাইড আৰু আইৰন অক্সিডাইজ হৈছে +2 ৰ পৰা +3 লৈ আহিছে আৰু পানী ওলাইছে সো এই আইৰন 3 টো পানীৰ লগত মিলাই এটা কমপ্লেক্স হৈছে এই কমপ্লেক্স এই NO ৰ লগত ৰিয়েক্ট কৰি আৰু এটা ব্ৰাউন কালাৰৰ এটা কমপ্লেক্স দিয়ে আইৰন 5টা ওয়াটাৰ NO2+
এইবিলাক আমি কোঅৰ্ডিনেশ্যন কম্পাউণ্ডত পঢ়িম আকৌ প্ৰেক্টিকেলতো পঢ়িম এতিয়া জাষ্ট খালি আইডিয়াটো লৈ লোৱা স্ট্ৰাকচাৰ অফ নাইট্ৰিক এচিড এনেকুৱা হয় চাব পাৰা নেক্সট এটা নোট দিছোঁ এইটো ইম্পৰ্টেণ্ট হয় যে ক্ৰমিয়াম এলুমিনিয়ামবোৰৰ লগত নাইট্ৰিক এচিড কোনো ধৰণৰ বিক্ৰিয়া নকৰে কিয় নকৰে ক্ৰমিয়াম এলুমিনিয়ামে বায়ুত থকা অক্সিজেনৰ লগত বিক্ৰিয়া কৰি এটা প্ৰলেপ সৃষ্টি হয় সেই মেটেলবোৰৰ ওপৰত সেইকাৰণে সেই মেটেলবোৰে নাইট্ৰিক এচিডৰ লগত বিক্ৰিয়া নকৰে সো ইয়াত মই ডেফিনেশ্যন বা নোট দিয়ে দিছোঁ যে মেটেলছ লাইক ক্ৰমিয়াম এলুমিনিয়াম ডাজ নট ডিজলভ ইন কনচেনট্ৰেটেড নাইট্ৰিক এচিড বিকজ অফ দি ফৰ্মেশ্যন অফ পেচিভ লেয়াৰ অফ অক্সাইড অন দি ছাৰ্ফেচ এটা পেচিভ লেয়াৰ ফৰ্ম কৰে অক্সাইড কেনেকৈ হ'ল কাৰণ এলুমিনিয়াম বায়ুত থকা অক্সিজেনৰ লগত বিক্ৰিয়া কৰি এলুমিনিয়াম অক্সাইড ক্ৰমিয়ামে বিক্ৰিয়া কৰি ক্ৰমিয়াম অক্সাইড সিহঁতৰ ছাৰ্ফেচত এনেকুৱা এটা অক্সাইড বনাই দিয়ে আৰু সেই অক্সাইডটো বনোৱাৰ কাৰণে নাইট্ৰিক এচিডটো সিহঁতৰ লগত বিক্ৰিয়া কৰিব নোৱাৰে এতিয়া নাইট্ৰিক এচিডৰ ইউজেছ কি সিহঁতে ফাৰ্টিলাইজাৰত ব্যৱহাৰ কৰা হয় আৰু এটা ৰিএজেণ্ট হিচাপে আমি ব্যৱহাৰ কৰোঁ ৰিএজেণ্ট মানে লেবৰেটৰীত যোনবিলাক ইউজ কৰা হয় তাক ৰিএজেণ্ট বুলি কোৱা হয়